নমস্কাৰ। আজি আমি আলোচনা কৰিবলৈ লোৱা বিষয় হৈছে আধুনিক সাহিত্যৰ অন্যতম প্ৰধান বিভাগ চুটি গল্প। স্নাতকোত্তৰ অসমীয়া পাঠ্যক্ৰমৰ তৃতীয় ষাণ্মাসিকৰ প্ৰথম পাঠ্য বিষয় সাহিত্য সমালোচনাৰ নৱম অধ্যায়ৰ অন্তৰ্গত সাহিত্যৰ এই বিধাৰ কেতবোৰ দিশ এই আলোচনাত সামৰি লোৱা হ'ব। মই সঞ্জীৱ বৰা, পদ্মনাথ গোহাঁই বৰুৱা মানৱিকী সত্ৰৰ সহকাৰী অধ্যাপক। এই আলোচনাত চুটি গল্প কি, সাহিত্যৰ অন্যতম প্ৰধান শাখা হিচাপে চুটি গল্প, ইয়াৰ সংজ্ঞা আৰু স্বৰূপ, উপাদান, শ্ৰেণীবিভাজন, চুটি গল্পৰ বিকাশ, সাহিত্যৰ আন শাখা আৰু চুটি গল্পৰ সম্পৰ্কে ইয়াত আলোকপাত কৰিবলৈ যত্ন কৰা হৈছে। প্ৰথমে আমি আলোচনা কৰিম চুটি গল্প কি, চুটি গল্পৰ বিকাশ, চুটি গল্পৰ সংজ্ঞা আৰু স্বৰূপৰ বিষয়ে। আধুনিক সাহিত্যৰ আন আন বিশিষ্ট বিভাগৰ দৰে চুটি গল্পও অন্যতম প্ৰধান ভাগ। ইয়াক প্ৰধান বোলা আৰু ইয়াৰ জনপ্ৰিয়তাৰ কাৰণ হৈছে আয়তনৰ ক্ষুদ্ৰতা আৰু ৰসাস্বাদনৰ সৰলতা। গতানুগতিক ক্ষণিক জীৱনৰ বাস্তৱ সমস্যা কলাত্মক ৰূপত দাঙি ধৰিব পৰা গুণৰ বাবে সাহিত্যৰ আন আন বিভাগতকৈ চুটি গল্প তুলনামূলকভাৱে অধিক জনপ্ৰিয়। আন আন সাহিত্য বিভাগৰ তুলনাত ইয়াৰ ক্ষুদ্ৰ আয়তনে কম সময়তে পাঠকৰ মনত ৰস আৰু বিনোদন যোগান ধৰিব পাৰে। জীৱন আৰু জীৱিকাৰ ব্যস্ততা, প্ৰাত্যহিক জটিল জীৱনচৰ্যাই সাহিত্যৰ ৰসাস্বাদনৰ বাবে আমাক অধিক সময় ব্যয় কৰাৰ অৱকাশ নিদিয়ে। সেয়েহে কম সময়ত সাহিত্যৰ ৰসাস্বাদন সম্ভৱ হৈ উঠে কেৱল চুটি গল্পত। সৃষ্টিশীল সাহিত্য হিচাপে ই সম্পূৰ্ণ স্বতন্ত্ৰ আৰু স্বকীয় বৈশিষ্ট্যৰে পূৰ্ণ। সৃষ্টিশীল কাহিনী সাহিত্য হিচাপে আমি যেতিয়া চুটি গল্পৰ বিষয়ে আলোচনা কৰোঁ, তেতিয়া আমি চুটি গল্পক আধুনিক সাহিত্যৰ পৰিগণ্ডীৰ পৰা বাহিৰলৈ লৈ আহিব বিচাৰোঁ। কাৰণ কাহিনীৰ পৰম্পৰা মানৱ ইতিহাস আৰু সভ্যতাৰ দৰেই পুৰণি। কাহিনী আৰু জীৱনৰ যি সম্পৰ্ক, সেয়া বিচাৰ কৰিলেও কাহিনী সাহিত্যৰ সৈতে যে এক দীঘলীয়া ইতিহাস জড়িত হৈ আছে, সেয়া স্পষ্ট হৈ পৰে। সহজাত প্ৰবৃত্তি আৰু জিজ্ঞাসা মানৱ জীৱনৰ সৃষ্টিশীলতাৰ মূল উৎস। ইয়াৰ তাৰণাতেই যুগে যুগে মানুহে নিত্য নতুন সৃষ্টি উদ্ভাৱনৰ বাবে চেষ্টা কৰি আহিছে। ইয়াৰ ফলশ্ৰুতিতে মানৱ সভ্যতাই নতুন গতি লাভ কৰিছে। অভিজ্ঞতাই আমাক চৌপাশৰ জগতখনৰ সৈতে সহাৱস্থান কৰিবলৈ শিকায়। কিন্তু যিবোৰ সম্পৰ্কে আমি জ্ঞাত নহয়, তেনে ৰহস্যবোৰক আমি এতিয়া অলৌকিক বুলি ভাবি উদ্ভৱ কল্পনাও নকৰোঁ। কাৰণ বিজ্ঞানে আমাক বাস্তৱমুখী চিন্তা চেতনাৰ প্ৰতি আকৃষ্ট কৰি তুলিলে। কিন্তু মানৱ সভ্যতাৰ আদিম স্তৰত প্ৰতিটো নতুন অভিজ্ঞতাই আছিল এক বিস্ময়, এক কৌতূহল। প্ৰকৃতি সম্পৰ্কে যিবিলাক অতি ভয়ংকৰ অভিজ্ঞতা তেওঁলোকে লাভ কৰিছিল, তাৰ ফলতে অলৌকিক শক্তিৰ কল্পনাই মনত বাহ সাজিছিল। বাস্তৱ অভিজ্ঞতাৰ পৰা পোৱা আৰু কাল্পনিক চেতনাৰ পৰা সৃষ্টি হোৱা ধাৰণাই মনোজগতত নতুন চিন্তা জন্ম দিছিল। চিকাৰৰ পৰা উভতি আহি গুহাত থকা পৰিয়ালটোক যেতিয়া আদিম মানুহজনে নতুন অভিজ্ঞতাৰ কথা কৈছিল, তেতিয়াই দৰাচলতে কাহিনী পৰম্পৰাৰ জন্ম হৈছিল বুলি সমাৰ্চেট মমে প্ৰকাশ কৰিছে। পৰৱৰ্তী সময়ত প্ৰকৃতি, জীৱ জন্তুৰ ক্ৰিয়াকলাপৰ নিৰীক্ষণ কৰি গঢ় লৈ উঠা ধাৰণা আৰু তাৰ ফলত নীতিশিক্ষামূলক অনেক কাল্পনিক কাহিনী সৃষ্টি হ'বলৈ ধৰিলে। গুৰুত্বপূৰ্ণ কথাটো হ'ল যে পৃথিৱীৰ ভিন্ন দেশত প্ৰচলিত এনে নীতিশিক্ষাৰ কাহিনীবোৰে এটা সময়ত মানৱ সভ্যতাৰ চিন্তা চৰ্চা, কল্পনা এইবিলাক যে একে আছিল, সেই কথা আমাক সোঁৱৰাই দিয়ে। পৃথিৱীৰ ভিন্ন ঠাইৰ ধূৰ্ত শহা, শিয়াল, বান্দৰৰ অনেক নীতিশিক্ষাৰ কাহিনী মাজত সাদৃশ্যই ইয়াৰ প্ৰমাণ দাঙি ধৰে। জীৱ জন্তুক প্ৰতীক হিচাপে লৈ প্ৰচলিত নীতিকথা বা কাহিনীবোৰ এক প্ৰকাৰৰ ৰূপক শ্ৰেণীৰ গল্পই। একেদৰে প্ৰাচীন লোকসমাজত মুখে মুখে প্ৰচলিত লোককথা, মৌখিক কাহিনী, আখ্যানবোৰৰ পৰাই পৰৱৰ্তী সময়ত গল্পই বিকাশ লাভ কৰিছে বুলি আলোচনা কৰিব পাৰি। বিশেষকৈ লোকসাহিত্যৰ অন্তৰ্গত সাধুকথা, পৰীৰ সাধু, কাহিনী গীত, লৌকিক পুৰাণ, জনশ্ৰুতিমূলক আখ্যান, এইবোৰ গল্পৰ প্ৰাথমিক অৱস্থা। শিক্ষা আৰু আনন্দ প্ৰদানৰ উদ্দেশ্যেৰে এইবোৰৰ সৃষ্টি। উন্মুক্ত কল্পনাৰ বাধাহীন গতিয়ে বাস্তৱৰ পৰা মানুহৰ মনটোক কল্পনাৰ জগতলৈ লৈ যায়।
কল্পনাৰ জৰিয়তে এখন কাল্পনিক আকাংক্ষিত জগতত বিচৰণ কৰি ফুৰাও মানুহৰ একেবাৰে সহজাত হাবিয়াস। এনে কল্পনাৰ জগততে চিন্দ্ৰেলা, ৰূপাঞ্জেল বা ৰূপহী ৰাজকুঁৱৰী, স্বপ্ন ৰাজকুঁৱৰক লগ পোৱা যায়। গতিকে কল্পনাৰ জগত এখন তৈয়াৰ কৰি তাত উঠি বাঢ়ি ফুৰা আনন্দ এই কাহিনী পৰম্পৰাৰ খুবেই প্ৰাচীন। ৰামায়ণ, মহাভাৰত, পুৰাণ, আখ্যান একো একোটা কাহিনীৰ ভঁৰাল। ভাৰতবৰ্ষ কাহিনী পৰম্পৰাৰ দিশৰ পৰা যে চহকী আছিল তাত কোনো দ্বিমত নাই। বৌদ্ধ ধৰ্মৰ জাতকমালা ভাৰতৰ কাহিনী সাহিত্যৰ প্ৰাচীনতম নিদৰ্শন। তদানীন্তন সমাজ জীৱন আৰু পশুপক্ষীক পাত্ৰ প্ৰাৰ্থী হিচাপে লৈ ৰচিত কাহিনীবোৰত গল্পৰ মূল শিপাই আছে। একেদৰে পঞ্চতন্ত্ৰ হিতুপদেশেও ভাৰতীয় কাহিনী সাহিত্যৰ ঐতিহ্য বহন কৰিছে। পাশ্চাত্য জগততো কাহিনীৰ এনে প্ৰাচীন পৰম্পৰা আমি দেখিবলৈ পাওঁ। বিশেষকৈ ইজিপ্ত, ইউৰোপ, গ্ৰীচ আৰু ৰোমৰ পৌৰাণিক কাহিনীয়ে মধ্যযুগত নতুন ৰূপত উদ্ভাসি উঠা দেখা যায়। বিশ্বৰ প্ৰাচীন কাহিনী পৰম্পৰাৰ পৰা গঢ় লৈ উঠা কাহিনী সাহিত্যই কালক্ৰমত নিজৰ ৰূপ সলনি কৰি আগুৱাই আহি থাকিল। ভিন্ন সময়ত ভিন্ন নতুন উপাদান আৰু স্বৰূপৰ সংযোজনে কাহিনী সাহিত্যক বিকশাই তুলিলে। বুকাছৰ ডেকামেৰন, চচাৰৰ কেণ্টাৰবাৰীৰ আখ্যান কাহিনীবোৰত গল্পৰ নতুন বীজ সঞ্চিত হৈ পৰিল। কিন্তু 19 শতিকাৰ আগলৈকে ৰচিত এনে কাহিনীবোৰৰ পৰা আধুনিক গল্প সাহিত্যৰ মাজত বৃহৎ তফাত আমি দেখিবলৈ পাওঁ। সময়ৰ লগে লগে চুটি গল্পৰ কাহিনীৰ বিষয়বস্তু, স্বৰূপ আৰু কৌশল ইমানেই নতুন হৈ পৰিল যে পূৰ্বৰ কাহিনীৰ পৰা ই বহু দূৰ আঁতৰি আহিল। বিশেষকৈ সাধুকথা, আখ্যান, পুৰাকথাৰ পৰা গল্পৰ কাহিনীৰ পাৰ্থক্য অনুভূত হৈ আহিল আৰু ই এটা নিৰ্দিষ্ট আৰ্ট ফৰ্ম বা কলা ৰূপ হিচাপে স্বকীয় পৰিচয় দাঙি ধৰিলে। এইটো কথাও ঠিক যে আধুনিক গল্প সাহিত্য কোনো এটা দিনতে কোনো বিশেষ লিখকৰ হাতত হঠাৎ সৃষ্টি হোৱা বস্তু নহয়। বৰঞ্চ ই কাহিনী পৰম্পৰাৰ ক্ৰমবিৱৰ্তনৰ এক ইতিহাস পাৰ কৰি আহিছে আৰু এনে ইতিহাস পাৰ কৰি আহিহে ই আধুনিক ৰূপ পৰিগ্ৰহ কৰিছে। সেয়ে কাহিনী আৰু চুটি গল্পৰ যি নিৰ্দিষ্ট সীমাৰেখাডাল, সেইডালো আমি স্পষ্ট কৰি আঁকি দিয়াটো খুবেই জটিল কাম। আধুনিক চুটি গল্প কাকত আলোচনীৰ ফচল। পত্ৰিকাত দীঘল উপন্যাসৰ চোৱা চোৱা প্ৰকাশৰ পাছত পাঠকৰ যি মনৰ উৎকীৰ্ণতা আৰু ৰসভংগৰ অসুবিধা, এইবিলাক নাইকিয়া কৰিবৰ কাৰণেই চুটি অথচ স্বয়ংসম্পূৰ্ণ কাহিনীয়ে গল্পৰ জনপ্ৰিয়তা বাঢ়িবলৈ ধৰিলে। ফ্ৰান্স, ৰাছিয়া, জাৰ্মানী আৰু আমেৰিকাত প্ৰায় একে সময়তে চুটি গল্পই গা কৰি উঠিছিল। 19 শতিকাৰ আৰম্ভণিতে পাশ্চাত্যত, বিশেষকৈ ইউৰোপত দেখা দিয়া সমাজ জীৱন আৰু সাহিত্যৰ বাস্তৱবাদী দৃষ্টিভংগীয়ে চুটি গল্পৰ প্ৰসাৰত বিশেষ ভূমিকা পালন কৰিছিল। চুটি গল্প হৈ পৰিল জীৱনৰ অপাৰ কৌতূহল, বিস্ময় আৰু কল্পনাৰ পৰিৱৰ্তে বাস্তৱ জীৱনৰ হাঁহ হুমুনীয়া হাঁহি আনন্দৰ প্ৰকাশ। পাঠকৰ মাজত চুটি গল্পৰ জনপ্ৰিয়তাৰ ইয়ো এক প্ৰধান কাৰণ। এই আলোচনাৰ পৰা আপোনালোকে ইতিমধ্যেই চুটি গল্প সম্পৰ্কে নিশ্চয় কিছু ধাৰণা লাভ কৰিছে। কিন্তু এই ধাৰণাৰ পৰা চুটি গল্পৰ সংজ্ঞা নিৰূপণ কৰাটো সহজ নহয়। কাৰণ প্ৰাথমিক স্তৰৰ পৰা আহি চুটি গল্পই সময়ৰ লগে লগে নতুন ৰূপ পৰিগ্ৰহ কৰিছে। নিতৌ হৈ থকা পৰীক্ষা নিৰীক্ষাই চুটি গল্পৰ স্বৰূপ বৈচিত্ৰময় আৰু জটিল কৰি তুলিছে। ফলত চুটি গল্পৰ সকলো স্বৰূপ প্ৰকাশ পোৱাকৈ এটা সংজ্ঞা আজিলৈকে নিৰ্ণীত কৰিব পৰা হোৱা নাই। হ'লেও ভিন্ন সময়ত ভিন্ন সমালোচকে বা ভিন্ন লেখকে চুটি গল্পৰ সংজ্ঞা নিৰূপণৰ বাবে যত্ন কৰি আহিছে। নামকৰণৰ ফালৰ পৰা চুটি গল্প এক প্ৰকাৰৰ গল্প যাৰ পৰিসৰ চুটি। ই একেবাৰে সাধাৰণ ধাৰণা, হ'লেও ই কিন্তু শুদ্ধ নহয়। কাৰণ মহাকাব্যত যিদৰে গল্প থাকে, একেদৰে এশাৰী বাক্যতো গল্প থাকিব পাৰে। গতিকে ইয়াৰ দৈৰ্ঘ্যৰ প্ৰসংগটো এৰা খাই পৰিল। কিন্তু এলানপোৱে আধা ঘণ্টা বা অতি বেছি দুঘণ্টাৰ ভিতৰত পঢ়ি শেষ কৰিব পৰা আৰু ছমাৰছেট মমে এই দৈৰ্ঘ্যৰ কথাটো একেটা বৈঠকতে পঢ়ি শেষ কৰিব পৰা হ'ব লাগে বুলি যুক্তি আগবঢ়াইছে। ই গল্পৰ পৰিসৰ সম্পৰ্কে আমাক কিছু আভাস দাঙি দিয়ে। মমে আকৌ কৈছে যে পাৰ্থিৱ আৰু অপাৰ্থিৱ ঘটনাত অপ্ৰয়োজনীয়ভাৱে বহল নকৰাকৈ নাটকীয় সংহতিৰে প্ৰকাশ কৰা আখ্যানেই হৈছে চুটি গল্প। ব্ৰাণ্ডেছ মেথিউজৰ মতে উপন্যাসত চিত্ৰিত হয় গোটেই জীৱন আৰু চুটি গল্পত প্ৰতিফলিত হয় জীৱনৰ এটা মুহূৰ্ত। জীৱনৰ একাজলি হাঁহি, এটোপাল চকুৰ পানী,
এমুঠি বিস্ময় এচেৰেঙা সপোনৰ আভাস অলপমান মধুৰ মধুৰ এইবোৰ চুটি গল্পই ঘাই অৱলম্বন ইয়াৰ বিপৰীতে জীৱনৰ আধ্যাত্মিক ইতিহাস গভীৰতম বিষাদৰ অভিজ্ঞতা জয় পৰাজয়ৰ গৌৰৱ অথবা গ্লানি এইবিলাক উপন্যাসতহে চিত্ৰিত হয় এই সংজ্ঞাৰ পৰা চুটি গল্পৰ কাহিনী বিষয়বস্তুৰ ব্যাপ্তি সম্পৰ্কে ধাৰণা কৰিব পাৰি চেম্বাৰ্ছ এনচাইক্লোপেডিয়াই চুটি গল্প সত্যানে সাজি উলিওৱা এবিধ ৰচনা হিচাপে অভিহিত কৰিছে ইয়াত বিষয় এটা লেখকৰ নিৰ্মাণ কৌশলৰ ওপৰত নিৰ্ভৰ কৰিছে ওপৰৰ সংজ্ঞাবোৰৰ পৰা এটা কথা স্পষ্ট যে কলাত্মকভাৱে সজাই তোলা জীৱনৰ বিশেষ মুহূৰ্তৰ অনুভূতিয়েই হৈছে চুটি গল্প যি অনুভূতিৰ ৰসাস্বাদন একেটা বৈঠক বা একেটা পঠনতে সম্ভৱ হৈ উঠে চুটি গল্পৰ স্বৰূপ গল্পৰ গুণগত বিচাৰৰ যোগেদি অনুভূত হয় বিষয়বস্তু আৰু ফৰ্ম বা ৰূপ এই দুয়োটা দিশৰ পৰা গল্পৰ স্বৰূপ বা প্ৰকৃতি প্ৰকাশ পায় লেখকৰ বিষয়ৰ প্ৰতি দৃষ্টিভংগী কেনে সেয়াও ইয়াৰ লগত জড়িত হৈ পৰে বিষয়বস্তু গ্ৰহণ আৰু লেখকৰ ৰুচি শৈলী অনুসৰি ইয়াৰ প্ৰকাশতে গল্পৰ স্বৰূপ বৈচিত্ৰময় হৈ উঠে চুটি গল্পৰ কাহিনী উপন্যাসৰ দৰে ব্যাপ্ত নহয় ই নিতুল ফল এটাৰ দৰে সম্পূৰ্ণ উপন্যাসৰ পৰিপূৰ্ণ পৰিতৃপ্তি গল্পত নাই আছে অসম্পূৰ্ণ তৃপ্তি আৰু ইংগিত ৰবীন্দ্ৰনাথ ঠাকুৰৰ ভাষা শেষ কৰি ভাৱ হ'ল শেষ হৈও নহ'ল যে শেষ গল্পৰ উদ্দেশ্য একমুখী আৰু উপস্থাপন নাটকীয় বৈশিষ্ট্যৰে পৰিপূৰ্ণ এটা নিৰ্দিষ্ট বিষয় অৱতাৰণা কৰি তাৰ স্বাভাৱিক পৰিণতিৰ পিনে গল্প আগবাঢ়ি যায় বিষয়বস্তুৰ মাজেৰে ক্ষণিক জীৱনৰ আভাস দাঙি ধৰি বিন্দুতে সিন্ধুৰ পৰিচয় দিয়াও চুটি গল্পৰ স্বৰূপ এতিয়া আমি আহোঁ চুটি গল্পৰ উপাদানৰ আলোচনালৈ চুটি গল্পৰ উপাদান বুলি ক'লে মূলতঃ তিনিটা কথাই মনলৈ আহে প্লট চৰিত্ৰ আৰু পৰিৱেশ প্লট হৈছে ঘটনা বিন্যাস কাহিনী দ্বন্দ্ব সৃষ্টি আৰু বিন্যাসৰ বিশেষ কৌশলেৰে প্লট তৈয়াৰ হয় এটা ঘটনা যি পাত্ৰ পাত্ৰীক কেন্দ্ৰ কৰি ঘটি থাকে সেয়াই গল্পৰ চৰিত্ৰ ঘটনা আৰু চৰিত্ৰৰ উপস্থিতি য'ত অনুভূত হয় সেয়াই পৰিৱেশ বা পটভূমি চুটি গল্পই ভিন্ন সময়ত যি ৰূপ পৰিৱৰ্তন কৰিছে তাৰ সমান্তৰালকৈ গল্পৰ উপাদানৰ কিছু সংযোজন আৰু বিয়োজন হৈ আহিছে যেনে পূৰ্বতে কাহিনী চুটি গল্পৰ মূল উপাদান হিচাপে বিবেচনা কৰা হৈছিল কিন্তু সাহিত্যৰ আধুনিক ধাৰাত কাহিনীহীন গল্প আমাৰ আগত আহি পৰিল গতিকে সামগ্ৰিকভাৱে চুটি গল্পৰ স্বৰূপ বিচাৰ কৰিলে তলৰ উপাদানকেইটা আমাৰ চকুত পৰে কাহিনী চৰিত্ৰ পৰিৱেশ জীৱন দৰ্শন বিষয় শৈলী বা ষ্টাইল প্ৰতীক আৰু ৰূপ ইত্যাদি চুটি গল্পত সাধাৰণতে এটা কাহিনী থাকে এই কাহিনী ব্যক্তি জীৱনৰ গতানুগতিক সৰু বৰ ঘটনা কিন্তু ইয়াৰ উপস্থাপন গল্পত বৰ চমকপ্ৰদ কেতিয়াবা চমকপ্ৰদ ঘটনা সাধাৰণ উপস্থাপনো গল্পৰ মূল কাহিনী হ'ব পাৰে কাহিনীবিলাক ভিন্ন প্লটৰ যোগেদি বিন্যাস কৰি ৰখা হয় অৰ্থাৎ ই প্ৰাত্যহিক জীৱনৰ ঘটনা প্ৰবাহত অৰ্থপূৰ্ণ বিন্যাসৰ সমষ্টি এই কাহিনী প্লটৰ মূল কেন্দ্ৰ হ'ল সংঘাত সংঘাতে কাহিনীক কৌতূহলী আৰু হৃদয়গ্ৰাহী কৰি তোলে আৰু গল্প হৈ পৰে ৰসপূৰ্ণ আগতেও কৈ আহিছোঁ যে গল্পৰ কাহিনীত যি ঘটনা প্ৰবাহ থাকে সেয়া পূৰ্ণ জীৱনৰ নহয় ই জীৱনৰ ক্ষণিক মুহূৰ্ত এটা উপস্থাপনহে কিন্তু হ'লেও ই জীৱন সম্পৰ্কে গু খোজত আকাশ দেখাৰ দৰে এক সম্ভাৱনা বহন কৰে গতিকে গল্পৰ কাহিনী নাটকীয় হৈ পৰে চুটি গল্পৰ কাহিনী বাস্তৱ আৰু বিশ্বাসযোগ্য জীৱন আৰু জগতৰ সৈতে নিবিড় সম্পৰ্ক থকা কাহিনী গল্পত চিত্ৰিত হয় কেতিয়াবা গল্পত উদ্ভৱ কাল্পনিক জগতৰ চিত্ৰ উপস্থাপন হ'লেও পৰোক্ষভাৱে ই কিন্তু বাস্তৱ জগতৰ সৈতে কিবা প্ৰকাৰে হ'লেও জড়িত হৈ থাকে চুটি গল্প জীৱনৰ চিত্ৰায়ন জীৱন আৰু জগতৰ সৈতে গল্পকাৰৰ সহাৱস্থানতেই গল্পৰ মূৰ দাঙি উঠে এই জীৱন যাৰ সৈতে সম্পৃক্ত হৈ আছে সিয়ে হৈছে গল্পৰ চৰিত্ৰ গল্পৰ ঘটনা প্ৰবাহ প্লট
চৰিত্ৰ জীৱনৰ মুহূৰ্তৰ সমষ্টিহে। চৰিত্ৰবোৰে গল্পত কাৰ্যৰ সংগতি ৰক্ষা কৰে। কাৰ্য, ভাৱ আৰু বক্তব্যৰ দ্বাৰা কাহিনীৰ সৈতে চৰিত্ৰবিলাক খাপ খাই থাকে। এই চৰিত্ৰবিলাকতে মানৱ আচৰণ প্ৰবৃত্তিবিলাকৰ প্ৰকাশ পায়। গল্পত গল্পকাৰ এজনৰ নিজ পৰ্যবেক্ষণৰ দ্বাৰা চৰিত্ৰবিলাক আৰু ইয়াৰ সংঘাত উপস্থাপিত হয়। দৈহিক বৰ্ণনা, মনোজগতৰ চিন্তা, ঘটনাৰ প্ৰতি প্ৰতিক্ৰিয়া, পৰিৱেশত উপলব্ধি, গল্পকাৰৰ বিশ্লেষণ, সংলাপ, কথা বতৰা এইবিলাকৰ মাজেদি চৰিত্ৰ ফুটাই তোলা হয়। জীৱন্ত ৰূপত প্ৰকাশ কৰা চৰিত্ৰৰ জীৱন্ত ঘটনা প্ৰবাহে গল্পক আবেদনপূৰ্ণ কৰি তোলে। পৰিৱেশ বা পটভূমি হৈছে গল্পৰ স্থান আৰু কাল। গল্পত বৰ্ণিত কাহিনী বা চৰিত্ৰৰ কাৰ্যকলাপ ক'ত কেতিয়া সংগঠিত হৈছে সেয়া পৰিৱেশৰ দ্বাৰা নিৰ্ণীত হয়। পৰিৱেশে কাহিনী আৰু চৰিত্ৰক বিশ্বাসযোগ্য কৰি তোলে। সকলো গল্পতে কিন্তু পৰিৱেশৰ প্ৰাধান্য একে নহয়। আধুনিক গল্পবিলাকে প্ৰায়ে জাগতিক পৰিৱেশ স্পষ্ট ৰূপত ফুটাই নুতুলে। ইয়াৰ পৰিৱৰ্তে চৰিত্ৰৰ যি মানসিক জগতৰ পৰা পৰিৱেশ একোটা ধাৰণা কৰি লোৱা হয়। পৰিৱেশৰ ইংগিতময় উপস্থাপনো গল্পত সম্ভৱ। চৰিত্ৰ আৰু কাহিনীৰ সৈতে এক উপযুক্ত আৰু কৌশলী পৰিৱেশ উপস্থাপনে গল্পক আৰু কলাত্মক কৰি তোলে। গল্পত চৰিত্ৰ আৰু মানসৰ যোগেদি লেখকৰ জীৱন দৰ্শন প্ৰকাশ পায়। কেতিয়াবা চৰিত্ৰৰ যোগেদি আৰু কেতিয়াবা সংলাপ আৰু বক্তব্যৰ যোগেদি এই জীৱন দৰ্শন হৈছে লেখকৰ জীৱন সম্পৰ্কীয় দৃষ্টিভংগী। ঘটনা বা কাহিনী এটা নিজ দৰ্শনেৰে লেখকে আগুৱাই নিয়ে। একেদৰে চৰিত্ৰবিলাকতো লেখকৰ জীৱন সম্পৰ্কীয় দৃষ্টিভংগীয়ে ক্ৰিয়া কৰে আৰু চৰিত্ৰই পৰিৱেশত নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। মুখ্য চৰিত্ৰ যোগেদি যিদৰে দৃষ্টিভংগী প্ৰকাশ কৰে, একেদৰে কেতিয়াবা প্ৰথম পুৰুষত বা কেতিয়াবা আন এক সত্তা হৈ পৰোক্ষভাৱে প্ৰকাশ কৰে। প্ৰায়ে গল্পকাৰ সৰ্বজ্ঞ হৈ জীৱন দৃষ্টি প্ৰকাশ কৰে, কিন্তু আধুনিক গল্পত এই সৰ্বজ্ঞতা উপেক্ষা কৰা হয়। গল্পৰ চৰিত্ৰবিলাক গল্পকাৰৰ জীৱন দৰ্শনৰ বিভিন্ন অভিব্যক্তি মাথোন। গল্পৰ কাহিনী, চৰিত্ৰ, পৰিৱেশ সকলোতে লেখকৰ ভিন্নমুখী দৃষ্টিভংগী প্ৰতিভাত হয়। কাহিনীৰ সাৰবস্তুৱেই হৈছে গল্পৰ বিষয়। ৰিচাৰ্ড সমাৰ্চেও গল্পৰ কেন্দ্ৰীয় অৰ্থকে ইয়াৰ বিষয় বুলি কৈছে। পূৰ্বৰ কাহিনীত নীতিবচন বা উপদেশ নিহিত হৈ থকাৰ দৰেই গল্পত উদ্দেশ্য নিহিত হৈ থাকে। কাহিনী আৰু চৰিত্ৰৰ ইংগিতেৰে এই বিষয় স্পষ্ট হৈ উঠিব পাৰে। গল্প যিহেতু বাস্তৱ জীৱনৰে খণ্ডিত চিত্ৰ, গতিকে জীৱন সম্পৰ্কীয় বিষয় একোটাৰ আভাস বা উপস্থাপন ইয়াত হোৱাটোৱেই স্বাভাৱিক। যৌৱনৰ প্ৰেমে বাধা নেওচি যোৱা, মাতৃস্নেহ, দেশপ্ৰেমৰ মূল্য, কৌশল আৰু আত্মসংযম দৰিদ্ৰতাৰ বাবে কিমান গুৰুত্বপূৰ্ণ, ধৰ্মই সাহস, অধ্যৱসায় আৰু উচ্চাকাংক্ষাৰে শিখৰ আৰোহণ, জ্ঞান আৰু জীৱনৰ প্ৰমূল্য, এনেবোৰ বিষয় বা বক্তব্যকে গল্পকাৰে কাহিনীৰ মাজত সুমুৱাই জীৱন সম্পৰ্কে সত্য আৰু সুন্দৰৰ ব্যাখ্যা আগবঢ়ায়। সুষম লাৱণ্যত শৰীৰৰ সৌন্দৰ্য প্ৰকাশ হোৱাৰ দৰে ভাষাৰ কালিকা, বৰ্ণনাৰ বৈচিত্ৰ, শব্দ প্ৰয়োগ, কৌশলী প্লট ইত্যাদিয়ে গল্পৰ নিৰ্মাণ সম্পন্ন কৰে। লেখকৰ ব্যক্তিসত্তা আৰু পাৰদৰ্শিতা অনুসৰি এই ষ্টাইল বা শৈলী গঢ় লৈ উঠে আৰু ই লেখকভেদে ভিন্ন ভিন্ন হ'ব পাৰে। এই ষ্টাইল বা শৈলীৰ বাবেই লেখক অনুসৰি গল্পৰ বৈচিত্ৰ ৰসাস্বাদন সম্ভৱপৰ হয়। লেখকৰ সৃষ্টিশীল মনটোৰ নান্দনিক দিশৰ উমান ইয়াত পোৱা যায়। প্ৰতীক আৰু ৰূপকে গল্পৰ ব্যঞ্জনা সমৃদ্ধ কৰে। পোনপটীয়াকৈ কোনো বক্তব্য প্ৰকাশ কৰাৰ বিপৰীতে কৌশলী ৰূপত প্ৰতীক আৰু ৰূপকৰ যোগেদি বক্তব্য প্ৰকাশ কৰিবলৈ গল্পকাৰে আগ্ৰহ প্ৰকাশ কৰে। বিশেষকৈ অদৃশ্যমান বা অমূৰ্ত ধাৰণা, বিষয় একোটা দৃশ্যমান মূৰ্ত প্ৰতীকৰ আৰু ৰূপকৰ যোগেদি গাঢ় কৰি বক্তব্য উপস্থাপন কৰিবলৈ সুবিধা হয়। ই পাঠকৰ মনত অনন্য অনুভূতি জাগ্ৰত কৰে আৰু বিষয় বা ঘটনা সম্পৰ্কে পাঠকত পতিয়ন নিয়ায়। ৰূপকাত্মক বিষয়বস্তুৰ ক্ষেত্ৰত ই গল্পক বক্তব্য প্ৰকাশত সুবিধা কৰি দিয়ে। আলোচনা কৰা এই উপাদানবোৰৰ সু সামঞ্জস্যতেই
গল্পয়ে শিল্পগুণ লাভ করে। এতিয়া আহো আমি চুটি গল্পৰ শ্ৰেণী বিভাজনলৈ। চুটি গল্পৰ বিষয়বস্তু আৰু ৰচনাশৈলীৰ আধাৰত বিভিন্ন শ্ৰেণীত ভাগ কৰিব পাৰি। বিশেষকৈ ৰচনাশৈলীৰ আধাৰত মূলতঃ তিনিটা ভাগত ভাগ কৰিব পাৰি। সেইকেইটা হৈছে কাহিনী প্ৰধান গল্প, চৰিত্ৰ প্ৰধান গল্প আৰু পৰিৱেশ প্ৰধান গল্প। আনহাতে বিষয়বস্তুৰ আধাৰত গল্পৰ বিভিন্ন শ্ৰেণীত ভাগ কৰা হৈছে। সেই ভাগবিলাক হৈছে এনেধৰণৰ: দাৰ্শনিক গল্প, সামাজিক গল্প, প্ৰেমৰ গল্প, ৰাজনৈতিক গল্প, অলৌকিক গল্প, অপৰাধমূলক গল্প, বিজ্ঞানভিত্তিক গল্প ইত্যাদি। মূলতঃ কাহিনীক গুৰুত্ব দি যি গল্প ৰচনা কৰা হয় সিয়ে কাহিনী প্ৰধান গল্প। ইয়াত কাহিনীটোক স্পষ্ট কৰিবলৈ চৰিত্ৰবিলাক সংযোগ কৰা হয়। এনে গল্পত বিস্তৃত আখ্যায়িক কাহিনীয়ে গুৰুত্ব লাভ কৰে। চৰিত্ৰ প্ৰধান গল্পত আকৌ চৰিত্ৰক কেন্দ্ৰ কৰি গল্পৰ মূল বিষয়বস্তু আগবাঢ়ে। এনে গল্পত চৰিত্ৰৰ বিকাশৰ বাবেহে পৰিৱেশ আৰু কাহিনী সৃষ্টি কৰা হয়। চৰিত্ৰৰ মনস্তত্ত্ব, সামাজিক ঘটনাৰ প্ৰতি দৃষ্টিভংগী ইয়াত প্ৰকাশ কৰা হয়। পৰিৱেশ এটা সৃষ্টি কৰি তাত চৰিত্ৰ আৰু ঘটনা উপস্থাপন কৰাৰ কৌশল পৰিৱেশ প্ৰধান গল্পত দেখা যায়। আনহাতে গভীৰ ৰহস্যময় উপলব্ধিৰ বিষয়বস্তু প্ৰকাশক গল্পবিলাকক আমি দাৰ্শনিক গল্পশাৰী ধৰোঁ। গল্পৰ কাহিনী, চৰিত্ৰ সকলোতে এনে ৰহস্য বিৰাজ কৰে। জীৱন আৰু জগত সম্পৰ্কে তাত্ত্বিক অনুভূতি এই গল্পই প্ৰকাশ কৰে। ই সাধাৰণতে জটিল আৰু দুৰ্বোধ্য হোৱাৰ সম্ভাৱনা থাকে। সমাজ জীৱনত দেখা দিয়া বিভিন্ন সমস্যাক কেন্দ্ৰ কৰি যি গল্প ৰচনা কৰা হয় তেনে গল্পক সামাজিক গল্প বোলা হয়। সমস্যাৰ উত্থাপন আৰু সমাধান এনে গল্পৰ উদ্দেশ্য নহয়, সমস্যাৰ গুৰুত্ব উপলব্ধি কৰোৱাটোৱেই হৈছে ইয়াৰ মূল উপজীৱ্য। নৰনাৰীৰ প্ৰেমৰ চিৰন্তন আকুলতা, জীৱনৰ মোহনীয় ৰূপ, মূল্যবোধ আৰু প্ৰেমৰ সংঘাত এনেবোৰ বিষয়বস্তুক লৈ ৰচিত গল্পবিলাকক প্ৰেমৰ গল্পৰ শ্ৰেণীত ৰখা হয়। একেদৰে ৰাজনৈতিক প্ৰেক্ষাপট বা বিষয়বস্তুক লৈ ৰচিত গল্পই হৈছে ৰাজনৈতিক গল্প। ৰাজনৈতিক চেতনা, ব্যক্তিজীৱন, সমাজত তাৰ প্ৰভাৱ ইত্যাদি এনে শ্ৰেণীৰ গল্পত উপস্থাপিত হয়। অদৃশ্যমান জগতৰ অলৌকিক শক্তিক বিষয়বস্তু হিচাপে লৈ ৰচনা কৰা গল্পবিলাকক আমি অলৌকিক গল্প বুলি কওঁ। অলৌকিক ৰহস্যৰ মাজত বাস্তৱ বিশ্বাসযোগ্য প্ৰতীতি জন্মোৱা এই গল্পৰ বিশেষত্ব। আকৌ সমাজ জীৱনৰ আইন, নীতি নিয়ম, অসামাজিক ক্ৰিয়াকলাপ, দুষ্কৰ্ম এইবিলাক দিশৰ অৱতাৰণা অপৰাধমূলক গল্পত থাকে। অভিযান, আতংক, কৌতূহলৰ বাবে এনে গল্পৰ জনপ্ৰিয়তাও বহুত। আনহাতে বিজ্ঞান প্ৰযুক্তিৰ ন ন আৱিষ্কাৰে সভ্যতাক প্ৰভাৱিত কৰি আহিছে। এনে বৈজ্ঞানিক তথ্যৰ আধাৰত ৰচনা কৰা গল্পবিলাকক আমি বিজ্ঞানভিত্তিক গল্প বোলো। এনেদৰে চুটি গল্পৰ যিবোৰ শ্ৰেণীবিভাগ ইয়াত দেখুওৱা হৈছে এয়াই চূড়ান্ত বা পৰ্যাপ্ত নহয়। ই কৃত্ৰিম আৰু বাহ্যিক স্বৰূপাত্মক উপলব্ধিহে। সাহিত্য বুৰঞ্জীৰ বিভিন্ন সময়ক প্ৰতিনিধিত্ব কৰিও গল্পৰ শ্ৰেণীবিভাগ কৰা হয়, যেনে যুদ্ধোত্তৰ যুগৰ গল্প। আকৌ কেতিয়াবা সাহিত্যৰ ধাৰা বা তত্ত্বৰ আধাৰতো ইয়াৰ শ্ৰেণীবিভাজন সম্ভৱ, যেনে বাস্তৱবাদী গল্প, আধুনিকতাবাদী গল্প, উত্তৰ আধুনিকতাবাদী গল্প ইত্যাদি। একেদৰেই একেটা গল্পতে কেতিয়াবা বহুকেইটা বিষয় বা শৈলী অৱতাৰণা হ'ব পাৰে। এটা গল্প একে সময়তে সামাজিক, ৰাজনৈতিক, প্ৰেমৰ গল্প হোৱাৰ লগতে সি চৰিত্ৰ প্ৰধান বা কাল্পনিক প্ৰধান গল্পও হ'ব পাৰে। গতিকে চুটি গল্পৰ স্বৰূপ আৰু কৌশল নতুন পৰীক্ষা নিৰীক্ষাৰ বাবে নতুন নতুন গল্পৰ ধাৰা আৰু শ্ৰেণী আমাৰ আগত আহি ধৰা দিবহি পাৰে। কেতিয়াবা শ্ৰেণী সজ্জা কঠিন হৈ পৰাটো অস্বাভাৱিক নহয়। আধুনিক চুটি গল্প ভিন্ন উপাদান আৰু নতুন কলা কৌশলৰ মিশ্ৰণত গঢ় লৈ উঠা এক কলাত্মক ৰচনা। ভিন্ন সময়ত যে এই কলাই তাৰ স্বৰূপ সলাই আহিছে আৰু নতুন ৰূপ পৰিগ্ৰহ কৰি আহিছে সেয়া এতিয়ালৈকে কৰা আলোচনাৰ পৰা আপোনালোকে ইতিমধ্যে জানিব পাৰিছে। সাহিত্যৰ আন আন ওচৰৰ ভাগ বা শাখাবোৰৰ সৈতে চুটি গল্পৰ কিবা সম্পৰ্ক আছেনে, বা সিবোৰৰ সৈতে চুটি গল্পৰ পাৰ্থক্য কেনেধৰণৰ, আহক আলোচনা কৰোঁ। 18 শতিকাত নগৰীকৰণ আৰু উদ্যোগীকৰণৰ ফলস্বৰূপে উপন্যাস সাহিত্যই বিকাশ লাভ কৰিলে। বিকাশ আৰু জনপ্ৰিয়তাৰ ফালৰ পৰা কাহিনী সাহিত্য হিচাপে উপন্যাস আৰু চুটি গল্পৰ মাজত সাদৃশ্য থকা যেন লাগিলেও কিন্তু বৈসাদৃশ্যহে বেছি। উপন্যাসৰ বিস্তৃত পৰিসৰৰ বিপৰীতে চুটি গল্পৰ পৰিসৰ একেবাৰে কম। সামাজিক
হত্যার বিশাল জীবন গাথার প্রকাশ উপন্যাসত দেখা যায়। কিন্তু চুটি গল্পত নিঃসঙ্গ ব্যক্তি হত্যার উপস্থাপনে দেখা যায়। উপন্যাসত চরিত্র কাহিনীর যে বিশাল আয়তন আর উন্মুক্ততা থাকে সেয়া কিন্তু গল্পত নাই। গল্পর কাহিনী বায়ুরে ঠাঁ খাই থাকা আতিল বল এটার দরে। ব্যঞ্জনাই গল্পর মুখ্য উপজীব্য। কম সময়তে কম পরিসরতে ই বিন্দুতে সিন্ধুর আভাস পাঠক দিয়ে। চুটি গল্পর সহ নাটকর সাদৃশ্য অবশ্যই বেশি। জীবনের রূপায়ণের ক্ষেত্রে নাটকর যে সংযুতি সেয়া চুটি গল্পত দেখা যায়। জীবনের বিন্দুবদ্ধ উপলব্ধি ক্ষণিকতার মাজত জীবন উদযাপনের স্বাদ গ্রহণ করাই চুটি গল্পর মূল উদ্দেশ্য। চুটি গল্পর আরম্ভণিও নাটকীয়, সংলাপ ইয়ার অন্যতম অনুষঙ্গ হব পারে। নাটকর যে ত্রিঐক্য চুটি গল্পর মাজতো সি বিরাজ করে। একদরে নাটকর দরে কাহিনীক শীর্ষ বিন্দুলৈ লৈ যোৱা আৰু পাছত অবরোহণ করার প্রবণতা চুটি গল্পত দেখা যায়। আকৌ কবিতা আর চুটি গল্পর সাদৃশ্যও মন করবলগিয়া। কবিতার দরে গল্প সৃষ্টিরও তাগিদা শিল্পীর একান্তই নিঃসঙ্গ অনুভবর পৰা অহা। কবিতার দরে চুটি গল্পর নির্মিতিও কৌশলী আর নিতুল। অপ্রয়োজনীয় ব্যাখ্যা ভাষার পরিবর্তে প্রতীক রূপকর সমন্বয়ন বিষয়বস্তুক ইন্দ্রিয়কার্য করে তোলায় দুয়ে স্বাভাবিক প্রবণতা। কবিতার দরে গল্প নির্মাণের বাবে প্রয়োজন উপস্থাপনের পারদর্শী কৌশল। পাঠকর বাবেও আধুনিক গল্প পঠনের বাবে কবিতার দরে বিশেষ অধিনিবেশের প্রয়োজন হয়। সাহিত্যের অন্য রূপর সুতরাং চুটি গল্পর লক্ষণ আর বৈশিষ্ট্যসমূহর সাদৃশ্য থাকলেও কিন্তু চুটি গল্প একক আর অনন্য রচনা। আধুনিক চিন্তা জগতের সকল বৈশিষ্ট্য সামরি ভাব আর আকৃতির গল্পই স্বকীয় রূপ পরীক্ষা করেছে। ইয়ার স্বরূপ বিষয়ের বৈচিত্র্য, রচনাশৈলীর নিত্য নতুন পরীক্ষা আর হৃদয় চুই যাওয়া আবেদন আর সংবেদনের বাবে চুটি গল্প আন আন সাহিত্যিক ভাগর তুলনাত অধিক জনপ্রিয়। এই আলোচনারপরা আমি কোনবোৰ দিক জানিব পারিলো চাও আহক। আধুনিক সাহিত্যের আন আন বিশিষ্ট বিভাগের দরেই চুটি গল্পও অন্যতম প্রধান ভাগ। সৃষ্টিশীল সাহিত্য হিসাবে ই স্বতন্ত্র আর স্বকীয় বৈশিষ্ট্যের পূর্ণ। ১৯ শতিকার আরম্ভণিতে ইউরোপত দেখা দিয়া সমাজ জীবন আর সাহিত্যর বাস্তববাদী দৃষ্টিভঙ্গিয়ে চুটি গল্পর প্রসারত বিশেষ ভূমিকা পালন করেছিল। চুটি গল্প জীবনের অপার কৌতূহল বিস্ময় আর কল্পনার পরিবর্তে বাস্তব জীবনের হাঁ হুমুনিয়া হাঁহি আনন্দ প্রকাশক এক কলা। কলাত্মকভাবে সজাই তোলা জীবনের বিশেষ মুহূর্তর অনুভূতিয়ে হয়েছে চুটি গল্প, যি অনুভূতির রসাসাদন একটা বৈঠক বা একটা পঠনতে সম্ভব হয়ে উঠে। বিষয়বস্তুর মাজেরে ক্ষণিক জীবনের আভাস দাঙি ধরে বিন্দুতে সিন্ধুর পরিচয় দিয়াই হয়েছে চুটি গল্পর স্বরূপ। চুটি গল্পর উপাদান মূলত তিনিটা, প্লট, চরিত্র আর পরিবেশ। জীবন আর জগতের সুতরাং নিবিড় সম্পর্ক থাকা কাহিনী সাধারণত গল্পত চিত্রিত হয়। চরিত্রবিলাকে গল্পত কার্যর সংগতি রক্ষা করে। চরিত্র আর কাহিনীর সুতরাং এক উপযুক্ত আর কৌশলী পরিবেশ উপস্থাপনে গল্প আর কলাত্মক করে তোলে। গল্পর কাহিনী চরিত্র পরিবেশ সকলোতে লেখকর ভিন্নমুখী দৃষ্টিভঙ্গি প্রতিভাত হয়। গল্প যেহেতু বাস্তব জীবনের খণ্ডিত চিত্র, গতিকে জীবন সম্পর্কীয় বিষয় একোটার আভাস বা উপস্থাপন ইয়াত হওয়াটাই স্বাভাবিক। ভাষার কালিকা, বর্ণনার বৈচিত্র্য, শব্দ প্রয়োগ, কৌশলী প্লট ইত্যাদিয়ে গল্পর নির্মাণ সম্পন্ন করে। প্রতীক আর রূপকে গল্পর ব্যঞ্জনা সমৃদ্ধ করে। চুটি গল্পর বিষয়বস্তু আর রচনাশৈলী আধারত বিভিন্ন শ্রেণী ইয়াক ভাগ করা হয়, যেনে কাহিনী প্রধান গল্প, চরিত্র প্রধান গল্প আর পরিবেশ প্রধান গল্প। ঠিক একদরে দার্শনিক গল্প, সামাজিক গল্প, প্রেমর গল্প, রাজনৈতিক গল্প, অলৌকিক গল্প, অপরাধমূলক, বিজ্ঞানভিত্তিক গল্প ইত্যাদি ইয়ার বিভিন্ন ভাগ। উপন্যাসত কাহিনীর যে বিশাল আয়তন আর উন্মুক্ততা থাকে সেয়া কিন্তু গল্পত নাই। চুটি গল্পর সহ নাটকর সাদৃশ্য বেশি। জীবনের রূপায়ণের ক্ষেত্রে নাটকর যে সংযুতি
সেয়া চুটিগল্পত দেখা যায়। সাহিত্যৰ অন্য ৰূপৰ সৈতে চুটিগল্পৰ লক্ষণ আৰু বৈশিষ্ট্যসমূহৰ সাদৃশ্য থাকিলেও কিন্তু চুটিগল্প একক আৰু অন্যান্য কলা। আলোচনা কৰা বিষয়ৰ বিস্তৃত অধ্যয়নৰ বাবে আপোনালোকে দলুকনাথ গোস্বামীৰ আধুনিক গল্প সাহিত্য, উদয় দত্তৰ চুটিগল্প, মহেন্দ্ৰ বৰাৰ সাহিত্য প্ৰক্ৰমণিকা, সত্যেন্দ্ৰনাথ শৰ্মাৰ অসমীয়া সাহিত্যৰ সমীক্ষাত্মক ইতিবৃত্ত, এইচ ই ৱেটছৰ দ্য মডাৰ্ণ শ্বৰ্ট ষ্টৰী ইত্যাদি গ্ৰন্থ চাব পাৰে। এই আলোচনাত চুটিগল্প কি, সাহিত্যৰ প্ৰধান শাখা হিচাপে চুটিগল্প আৰু আন আন শাখাৰ সৈতে ইয়াৰ সম্পৰ্ক, সংজ্ঞা আৰু স্বৰূপ, উপাদান আৰু চুটিগল্পৰ শ্ৰেণী বিভাজন, এই দিশবোৰৰ ধাৰণা লাভ কৰিলে। পৰৱৰ্তী আলোচনাত চুটিগল্পৰ ক্ৰমবিকাশ, বিশ্ব সাহিত্যৰ চুটিগল্পৰ কেতবোৰ দিশত আলোকপাত কৰা হ'ব। ধন্যবাদ।